নমস্কাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বৰ্তমান মানে বহুত দিনৰ মূৰত আহিলোঁ, মানে 10-15 দিনৰ পিছত আপোনালোকৰ ওচৰত আহিছোঁ। একচুৱেলি গৈ মই ফুৰি আহিলোঁ মানে যিটো জেগাত গ'লোঁ সহজে মানে ইম্প্ৰুভ কৰিবলৈ বেয়া, সেয়াই হৈছে যে মই ডক্টৰৰ ওচৰ পালোঁগৈ, নাৰ্ছিং হোমত এডমিট হ'লোঁ। বেমাৰ মানে বহুত বেছিয়ে হৈ গৈছিলে আৰু সেইকাৰণে মানে ডক্টৰে যে যিকেইটা ডাঙৰ ডাঙৰ কথা ক'লে সেইবিলাকত নিজেও অকণমান নাৰ্ভাছ হৈ যাবলগীয়া হ'ল আৰু পাৰ পিছত এতিয়া আজি আপোনাৰ ওচৰত। একচুৱেলি ক'বলৈ গ'লে বৰ্তমান সময়ত নাৰ্ছিং হোমবিলাক কোনটো লেভেলত স্কেম কৰি আছে বুলি ক'লেও মিছা কথা কোৱা নহ'ব। কাৰণ যেনেকুৱা ধৰণৰ ডকাইতি ছিষ্টেমত মানে পইচা লয়, মই মাত্ৰ থাকিছিলোঁ এৰাতি আৰু এৰাতিত যেতিয়া আমি প্ৰথম সোমালোঁ আমাক সুধিলে হেল্থ ইঞ্চুৰেঞ্চ আছে নাই, আমি যেতিয়া ক'লোঁ যে আছে, এক ৰাতিৰ বিল বনাইছে 64,000। এইটো বাৰু কেনেকুৱা ধৰণৰ এটা কি লেভেল মানে এটা পইচাৰ লোৱাৰ? কাৰণ মোক দিছে চেলাইন 3 বটল হ'ব কি নহ'ব, 2টা সৰু সৰু NS দিছে আৰু RL এটা দিছে, আৰু সেইকেইটা দিয়াৰ পিছত আৰু কিছুমান এণ্টিবায়'টিক দুটামান দিলে, সেই গোটেইখিনি মিলাই এটা ৰাতিত তেওঁলোকে বনাইছে 64,000। আৰু যেতিয়া সেইখনে আমাৰ কাৰ্ডখনে কিবা কাম নকৰা হ'ল তেতিয়া তেওঁলোকক ক'লোগৈ যে আমাৰ এনেকৈ কাৰ্ডে কাম কৰা নাই। বিলটো দেখি মানে কিবা অদ্ভুত দেখিছোঁ, কাৰণ না মোৰ অপাৰেশ্যন হৈছে না মোৰ কিবা হৈছে, 64,000 এটা গছততো লগা নাই। তাৰপৰা যেতিয়া ক'লোগৈ যে এনেকুৱা এনেকুৱা কথা কেলে এনেকুৱা আমাৰ বোলো কাৰ্ডে কাম কৰা নাই, তেতিয়া আমাক বিল বনাইছে 20,000। আৰু 20,000খন চালোঁ আৰু কি ক'ব, তাততো আৰু কম বেছ কৰিবলৈ তেওঁলোকে কোনো মান্তি নহয়। কাৰণ এবছৰমানৰ আগতে আপোনালোকে এটা নিউজ শুনিছিলে চাগে নিউজ লাইভত, য'ত মানুহজনীয়ে মৰি গ'ল, বাচ্চাটো থাকি গ'ল, বাচ্চাটোক মানে নাৰ্ছিং হোমৰ পৰা উলিয়াবৰ কাৰণে আকৌ এক্সট্ৰা 60,000 টকা লাগে, আৰু যদি নিদিয়ে বোলে তেওঁলোকে হেনো বাচ্চা নিদিয়ে। মোক এতিয়া বেবীটো লাগে, কাৰণ যেতিয়া মোৰ ICUৰ প্ৰয়োজন বুলি ক'লে এম্বুলেঞ্চ আহিলে, মই যেতিয়া বিচাৰোঁ মোৰ মিছেজক সিহঁতে নিদিয়ে, 20,000 ইয়াত জমা কৰিব লাগিব। অলৰেডি মই 5,200 পে'মেণ্ট কৰিছোঁ, ব্লাডত 75,000 পে'মেণ্ট কৰিছোঁ, 75,500। তাৰে পাছত সিহঁতে মোৰ পেচেণ্টটো ওলাই নিদিয়ে, এম্বুলেঞ্চ ৰৈ আছে, লাষ্টত সিহঁতে তৰ্ক কৰি কৰি মোৰ মিছেজক ওলাই দিলে, কিন্তু মোৰ মিছেজক মই ঘূৰাই নাপালোঁ আৰু বেবীটো ইয়াত ৰাখিছে। এতিয়া 60,000 দিব লাগে, মোৰ গোটেই এক কৰিলে আৰু মই ক'ৰ পৰা কি কৰিম? এইটো লেভেলত স্কেম চলি আছে, এইটো লেভেলত মানে আপোনালোকে বিশ্বাস নকৰিব। জি নিউজৰ এটা যদি আপোনালোকে ৰিপৰ্ট মই দেখাব বিচাৰিছোঁ, জি নিউজৰ এটা ৰিপৰ্ট মতে আন আনৱান্টেড যিবিলাক চাৰ্জাৰী হয় বৰ্তমান ইণ্ডিয়াত, কিমান পাৰ্চেণ্টেজ আনৱান্টেড চাৰ্জাৰী হয় যিবিলাক নকৰিলেও হয় আৰু নকৰাকৈ সেইবোৰ ঠিক কৰিব পাৰি, তেনেকুৱা ধৰণৰ চাৰ্জাৰীও কিছুমান হৈ থাকে। তাৰে ভিতৰত জি নিউজৰ ৰিপৰ্টৰ মতে সেইটো হৈছে যে 55 হাৰ্ট চাৰ্জাৰী, 48 হৈছে আপোনাৰ ইউটেৰাছ চাৰ্জাৰী, আৰু কেঞ্চাৰ চাৰ্জাৰী 47%, 48 নি চাৰ্জাৰী যিটো আঁঠুৰ চাৰ্জাৰী কৰা হয়, আৰু 45 হৈছে চি ছেকশ্যন চাৰ্জাৰী মানে চিজাৰিয়েন। আপোনালোকে বেছিভাগ নৰ্মেল আপোনালোকে ডেলিভাৰী হোৱা নেদেখে, যেতিয়া আপোনালোকে নাৰ্ছিং হোম এখনত যাব আপোনালোকে দেখিব যে তাত যেতিয়াই আপোনালোকে সোমাই দিলে তাত সদায় আপোনালোকে ক'ব যে আপোনালোকে একদম ইমাৰ্জেঞ্চি টাইমত আহিছে, বেবীৰ একদম কৰ্ডাল ডিঙিত মেৰ খাই আছে বুলি কয় কিছুমানে। কিছুমানে কয় বেবীয়ে লেট্ৰিন কৰি দিলে, মিউকাছখিনি যদি খাই দিয়ে সেইখিনি বেবীৰ কাৰণে অপকাৰী, বেবী মই আমি বচাব নোৱাৰোঁ, নহ'লে বেবীটো ঘূৰ খোৱা নাই, মানে ৰকমৰ ৰকমৰ কথা কৈ হ'লেও তেওঁলোকে চিজাৰিন কৰাৰ পৰা হাত সাৰি নাথাকে মানে কোনো পধ্য। কাৰণ চিজাৰিনত যিমানটো পইচা পোৱা যায় এটা নৰ্মেল ডেলিভাৰীত সিমানটা পইচা পোৱা নাযায়। ডক্টৰ বোলো কে ৰে কি জব তক নৰ্মেল ডেলিভাৰী হো নাহি জাতি বোলো ওয়েট কৰেঙ্গে। আরে নৰ্মেল ডেলিভাৰী হয় না তো বেটা হস্পিটাল মে মাল কাহাঁ সে আয়েগা। কৈ বৰ্তমান যিবিলাক নাৰ্ছিং হোম হৈছে সেইবিলাক কোঅপাৰেটিভ ছিষ্টেমৰ নিচিনাকৈ, যেনেকৈ এটা কোঅপাৰেট যেনেকৈ ইণ্ডাষ্ট্ৰীবিলাকত যেনেকৈ আপোনালোকৰ এটা টাৰ্গেট থাকে যে ইমানখিনি এইটো মাহৰ ভিতৰত আমাক ইমানটো টকা দিব লাগিব বা এনেকুৱাখিনি বিজনেছৰ যিটো এটা টাৰ্গেট থাকে যে ইমানখিনি, এতিয়া ইঞ্চুৰেঞ্চৰ ক্ষেত্ৰতে হ'ল বোলে আমাক এইটো মাহত তুমি বোলে আমাক 5,00,000 টকাৰ ইঞ্চুৰেঞ্চ দিব লাগিব বাই হুক এণ্ড কুক, আপোনালোকে যেনেকৈ পাৰে তেনেকৈ। কিন্তু বৰ্তমান এইটো একেটা পলিচি বৰ্তমান হৈ আছে নাৰ্ছিং হোমবিলাকৰ ক্ষেত্ৰতো। কি ইণ্টাৰেষ্টিং, আজিকালি যে এখন চিনেমা আপোনালোকে চাইছে যে গব্বৰ ইজ বেক, তাত যে দেখায় যে এই যে মৰা মানুহ এটা আকৌ জিন্দা আছে বুলি অপাৰেশ্যনখনৰ নামত যে একেবাৰে পইচা পাতি লৈ একেবাৰে জিন্দা আছে, তাৰপিছত যে এক্টিং এটা কৰে যে এইটো মৰিলে এতিয়াহে তাৰপৰা যে পইচা বিচাৰে, এই সকলোবিলাক ক'ৰবাত নহয় ক'ৰবাত অলপ সঁচা। কাৰণ সদায় চিনেমাবোৰ হৈছে এখন সমাজৰ আইনা য'ত তাৰ এটা ৰিফ্লেক্ট হয় যিবিলাক এটা সঁচা ঘটনাৰ ওপৰত বেছ কৰি কিছুমান কাহিনী তাত দেখুওৱা যায়। আৰু এনেকুৱা ধৰণৰ কিছুমান হৈ আছে, বিশেষকৈ অকল আমাৰ যে
অসমত বুলিয়ে নহয় প্ৰতি প্ৰায় নাৰ্ছিং হোমবিলাকে বৰ্তমান মানে পইচা কেনেকৈ ঘটো পইচা কপা সবতকৈ ইণ্টাৰেষ্টিং। আৰু মোৰ কথা যদি ক'বলৈ যাওঁ, মোৰ কিডনীৰ যিটো ষ্ট'ন আছিলে 7.2 mm, আৰু প্ৰথম দিনাখন ক'লে মোক যে আপুনি এইটো যদি পেইনটো ৰিলিফ পায় তেনেহ'লে যাবগৈ পাৰিব, আৰু আমি পিছত আৰু 10 দিনৰ পিছত আপোনাৰ আহিব আকৌ চেকআপত, আমি তেতিয়া চাম। খালি পূৰা পানী খাব লাগিব আৰু কিছুমান মেডিচিনৰ কথা ক'লে। যাহাই মই ৰাতি ক'লোঁ যে মোৰ পেইনটো ভাল হ'ল বুলি, মই ভাবিছোঁ পেইনটো ভাল হ'ল যেতিয়া আমাৰ ডিছাৰ্জখন লিখি দিয়ক, আমি তেতিয়া ৰাতিপুৱা গুচি আহিব পাৰিম। কিন্তু ৰাতিপুৱা কি ক'লে জানেনে, শুনি আচৰিত পাব আপোনালোকে, যে মোৰ সেইটো হেনো ইমাৰ্জেঞ্চি আৰু মোৰ সেইটো অপাৰেশ্যন নকৰিলে নহ'ব। আৰু অপাৰেশ্যন নকৰিলে, আৰু চবতকৈ ভাবক আপোনালোকে, মই সাক্ষাৎ পেচেণ্টটোৰ মুখৰ আগত বহি আছোঁ আৰু মোক কি বুলি ক'লে জানেনে, যে মোৰ এটা ছাইডৰ সেই কিডনীটোৱে কাম কৰা বন্ধ কৰি দিছে, এটাহে কিডনীহে ফাংচন চলি আছে, আৰু এইটো যদি আমি এতিয়া অপাৰেশ্যন নকৰোঁ আপোনাৰ সেইটো কিডনী ফেইল হৈ যাব পাৰে। এজন পেচেণ্টৰ মুখৰ আগত যদি তেনেকৈ কয়, সেই পেচেণ্টৰ অৱস্থাটো কি হ'ব পাৰে? মই তেতিয়াই ভাবিলোঁ যি হ'ব যি নহ'ব লাইফটো এনেও ৰিক্সিয়ে, কাৰণ আজি আছোঁ কাইলৈ নাই, মৰিলে মৰিম, মুঠতে মই হস্পিটেলৰ পৰা ওলাব লাগে। আৰু সেইটো কাৰণে মই তাৰপৰা একদম অন ৰিকুৱেষ্ট, আপোনালোকে বিশ্বাস নকৰিব পাৰে, মই সেইকাৰণে আপোনালোকক দেখাই দিম। কাৰণ মই ভাবিলোঁ মই মৰিলেও ঘৰতে মৰিমগৈ, কিন্তু ইহঁতৰ কাটকোট খাই মৰিবলৈ নাই, কাৰণ মোক ৰাতিপুৱা কৈছে এটা কথা আৰু গধূলি সময়ত কৈছে এটা কথা। মই সেইকাৰণে আপোনালোকক দেখাই দিবৰ কাৰণে থৈ দিছোঁ মই কাগজখিলা। মই হস্পিটেলৰ নামটো নকওঁ, কাৰণ হস্পিটেলৰ নাম ক'বলৈ, কাৰণ সেইবোৰ বহুত লেভেল থকা, বহুত ডাঙৰ ডাঙৰ, সেইবিলাকৰ লগত মোৰ ফাণ্ডাটো লাগিব মন নাই। কিন্তু মই আপোনালোকক দেখাই দিছোঁ, পেচেণ্ট ৱাজ ডিছাৰ্জ অন ৰিকুৱেষ্ট, আপোনালোকে নিশ্চয় এইটো দেখিছে। একদম মই ডিছাৰ্জ কৰি গুচি আহিলোঁ। মই কৈছোঁ যে মই যদি মৰিবও আছে, মোৰ কিডনীও যদি বেয়া হৈ গ'ল, যি হৈ গ'ল হৈ গ'ল, তেনেহ'লে মই ঘৰতে যাম। আহিলোঁ, ওলাই আহি আমাৰ এজন ফেমিলি ডক্টৰ আছিলে, ডক্টৰৰ লগত কনচাল্ট কৰিলোঁ যে এনেকুৱা এনেকুৱা কথা, মোক ইমাৰ্জেঞ্চি মানে অপাৰেশ্যন কৰিব লাগিব বুলিয়ে কৈছে। তেওঁ ক'লে, তেওঁ যিহেতু জম্মু কাশ্মীৰত থাকে, ইয়াত নাথাকে, গতিকে সকলোবিলাক মই যিবিলাক ৰিপৰ্ট আছে সেইবিলাক পঠিয়াব পাৰোঁ। তেওঁ ক'লে যে 7.2 সেইটো ওলাই যাব লাগে, তুমি এটা কাম কৰা, বেলেগ এজন আছে যদি তেওঁ খবৰ কৰি চোৱাচোন। তেনেকৈ ক'লত আৰু এজন ক'লোঁ, সেইজন যে তাতোতকৈও সাংঘাতিক, তেওঁ কৈছে যে এইমাত্ৰ এডমিট হৈ দিয়ে, মই কাইলৈ কৰি দিম, নমৰা বোলে এটা কিডনী হেনো মোৰ বেয়া হ'বলৈ গৈ আছে, মানে তাত ইনফেকশ্যন অলৰেডি আৰম্ভ হৈ গ'ল, আৰু নলীডালত যিহেতু মোৰ ভাগৰ ষ্ট'নটো আছে, গতিকে হেনো এইফালৰ পৰা সেইটো ফাংচন কৰা একদম বন্ধ কৰি দিছে, মোৰ এটাহে ফাংচন কৰি আছে। একগৰাকী পেচেণ্টক তেনেকৈ ক'লে সেই পেচেণ্টৰ মেণ্টেল হেল্থটো কেনেকুৱা হৈ থাকে আপোনালোকে ভাবকচোন। মোৰ এনেকুৱা লাগিছে যে কান্দিমেইনে হাঁহিমেইনে কি কৰিম। যি কি নহওক, ঘৰলৈ গুচি আহিলোঁ। ঘৰলৈ গুচি আহি আকৌ সেই ডক্টৰৰ লগত কনচাল্ট কৰিলোঁ। তেতিয়া ডক্টৰে ক'লে, তুমি একদম ভয় কৰিব নালাগে, মই যিহেতু আছোঁ, গতিকে তুমি সেইবোৰ কথা বাদ দিয়া, পূৰা পানী খোৱা, এটলিষ্ট তুমি 3 দিন পানী খাই চাই লোৱা, যদি কিবা কমপ্লিকেশ্যন পোৱা তেনেহ'লে ডক্টৰৰ ওচৰত যাবা, তাহলে তুমি মই তেওঁ বেলেগ ডায়েগনচিছ কৰে, মানে তেখেতে যিখিনি হেৰি দিলে আৰু বেলেগ খাবলৈ দৰৱ কেইটামান দিলে লগত ইনক্লুড কৰি, আগৰকেইটাতো দিছিলে ইজনে, গতিকে সেইখিনি খালোঁ। খাই লৈ বৰ্তমান মানে 3 দিনৰ পিছত নিজেই এটা আল্ট্ৰাচাউণ্ড কৰি চালোঁ, আৰু আল্ট্ৰাচাউণ্ডৰ ৰিপৰ্টটো আপোনালোকে দেখিলে আচৰিত খাব যে মোৰ তাৰ পৰা 50%তকৈ বেছি মানে ষ্ট'ন গুৰি হৈ ওলাই গ'ল, যিহেতু মই অপাৰেশ্যন নকৰাকৈ গ'ল, আৰু অলপটো আছে, আৰু সেইখিনি কাৰণে মোৰ যিহেতু পানী খাবলৈ দিছে, মানে সাংঘাতিক পানী খাব কৈছে, যিটো মই জীৱনত খাই পোৱা নাই। মই 5 লিটাৰ 6 লিটাৰ ডেইলি পানী খাইছোঁ, আপোনালোকে ভাবিব নোৱাৰা ধৰণৰ পানী খাইছোঁ, মানে কাৰণ যিহে কিছুমানৰ কাৰণে সেইটো কথা নৰ্মেল, যিহেতু মই পানী ইমান নাখাওঁ, গতিকে মোৰ কাৰণে মানে সেইটো লেভেলৰ মানে ওপৰত গৈছে, মানে কিমান পানী খাইছোঁ নিচিনা লাগি গৈছে, মানে ভোক চোক নলগা হৈ গৈছে। যিহেতু সেই সকলোবোৰ এইটো কাৰণেই কৈছোঁ যে আজিকালি নাৰ্ছিং হোমবিলাকে পইচাৰ কাৰণে কি নকৰে। এজনে ক'লে যে ঠিক আছে, অন ৰিকুৱেষ্টত গুচি আহিলোঁ, এসপ্তাহৰ পিছত যাবলৈ কৈছে, বাৰু কিবা দিগদাৰি পালে যাবলৈ কৈছে, তেওঁ বাৰু ঠিকেই ক'লে। ইজনটো আৰু একো চৰা, তেওঁ কৈছে আজি এডমিট হোৱা, নহ'লে মোৰ কিডনীয়ে গ'ল হেনো। যি কি নহওক, ভগৱানৰ কৃপাত আপোনালোকৰ ওচৰত এনেকৈ পটপটাই থাকিবলৈ হ'লেও এতিয়ালৈকে জিন্দা আছোঁ, কিডনী চিডনীৰ বিষ চিষ বাৰু তেনেকৈ নাই, একো প্ৰব্লেম পোৱা নাই, কিন্তু আল্ট্ৰাচাউণ্ড আৰু এখন কৰিব লাগিব। মই এইটো কোৱা নাই যে আপোনালোকে এনেকৈ ওলাই মেলি গুচি আহিব বা আপোনালোকে ডক্টৰে কোৱা কথাবোৰ ফ'ল' নকৰিব, মই সেইটো ক'বলৈ যোৱা নাই। একচুৱেলি আৰু বা 2-3 জনমানৰ ডক্টৰৰ লগত কনচাল্ট কৰি ল'ব যিকোনো এটা অপাৰেশ্যন হোৱাৰ আগতে, কাৰণ আজিকালি যদি নাৰ্ছিং হোমলৈ যায়, শুনিবলৈ বেয়া হ'লেও এইটো সত্য অপ্ৰিয় যে তেওঁলোকৰ পইচাৰ ধান্দাটো আগতকৈ বেছি হ'ল। কাৰণ আগতে ডক্টৰবিলাকে মানে পেচেণ্টবিলাকৰ প্ৰায়ৰিটিটো বেছিকৈ দিছিলে, কিন্তু বৰ্তমান পইচাৰ যেতিয়া প্ৰায়ৰিটি আহি যায় তেতিয়া কামবিলাক বেয়া হৈ যায়। গতিকে আপোনালোকৰ অপাৰেশ্যন যদি ইমাৰ্জেঞ্চি কৰিবলগীয়া হয়, সেইটোতো অপশ্যনেই নাই, তেতিয়াতো কৰিবই লাগিব। কিন্তু তথাপি এনেকুৱা ধৰণৰ ধৰক কিডনী ষ্ট'ন, যিবিলাক প্ৰায় মানুহে কয় যে পানী খালে, দৰৱ খালে এনেকৈ ওলাই যায়, গতিকে তেনেকুৱাবিলাক যিবিলাক ৰিস্কটো কম থাকে, আপোনালোকে এবাৰ ৰিস্ক লৈ চাব পাৰে। কিন্তু
সেইজন ডক্টৰক নহ'লেও আৰুতো ডক্টৰ ঢেৰ আছে, বেলেগ এজনক হ'লেও কনচাল্ট কৰি চাব যে অপাৰেশ্যন মানে নকৰাকৈ পাৰি নেকি বা কি আছে মোৰ প্ৰব্লেমটো, অৰিজিনেল কি হয়, কাৰণ যিহেতু মোৰ ওচৰত আৰু এজন ডক্টৰ আছিলে গতিকে মই সেইটো কাম তেনেকৈ কৰিলোঁ। কিন্তু সেইবুলি এইটো কোৱা নাই যে আপোনালোকে ডক্টৰ প্ৰতিজনেই ভুলকৈ কয়, প্ৰতিজনেই কিবা কৰে, মোৰ লগত হৈছে আপোনালোকত নহ'বও পাৰে, তথাপি লাইফত এবাৰ ৰিস্ক লৈ মই তেনেকৈ কৰি আহিলোঁ। বাকী আপোনালোকক মই বুজাইছোঁ মানে বৰ্তমান নাৰ্ছিং হোমবিলাকৰ চিনেৰিঅ' কি হয়, পটককৈ নাৰ্ছিং হোমলৈ যোৱাৰ আগতে 10 বাৰ ভাবি ল'ব। আজিৰ ভিডিঅ'টো ইমানেই আছিলে, পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।